আৰু লগতে কৈছে নিৰ্বাচনী হিংসা চামগুৰিৰ দুৰ্বৃত্তৰ আক্ৰমণত বিজেপিৰ নেতা সংকটজনক অৱস্থাত হস্পিটেলত ভৰ্তি কৰিছে এফালে ভোটদান অব্যাহত আছে এফালে বিজেপিৰ ওপৰত আক্ৰমণ চামগুৰি সংঘটিত হৈছে এই নিৰ্বাচনী হিংসা কংগ্ৰেছ আৰু বিজেপিৰ সমৰ্থকৰ মাজত সংঘৰ্ষ চামগুৰি পুনে আঠাৱন্নং ভোটকেন্দ্ৰত কংগ্ৰেছৰ কৰ্মীৰ দ্বাৰা ৰেংগিঙৰ অভিযোগ বিজেপিৰ সংঘৰ্ষৰ আহত আবুল মাহিদ আহমেদৰ নামৰ এজন বিজেপি কৰ্মী লোকজন সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় উগ্ৰ কংগ্ৰেছী সমৰ্থকে বিজেপি নেতাৰ বাহন ভঙাৰ লগতে লোকগৰাকীৰ ওপৰত আক্ৰমণ কৰাৰ অভিযোগ উত্থাপিত হৈছে ভুক্তভোগীসকলে ঘটনা সন্দৰ্ভত চামুগুৰি আৰক্ষী থানাত এজাহাৰো দাখিল কৰিছে আজি সন্ধিয়াৰ পাছতো এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ এটা মুকলি হৈছে যিটো খবৰ আপোনালোকে জনাতো অত্যন্ত দৰকাৰী তেওঁলোকে একত্ৰিছ মাৰ্চৰ পূৰ্বে আধাৰ কাৰ্ডৰ সৈতে পান কাৰ্ড লিংক কৰক অন্যথা ব্যৰ্থ হৈ পৰিব আপোনাৰ বিত্তীয় লেনদেন আর ইয়াত ক্ষেত্রে পেন কার্ড আর আধার কার্ডের লিঙ্ক করা অন্তিম তারিখ চমু চাপিছে বর্তমান সময় পেন আর আধার আদি অতিক্রপূর্ণ নথি হিসাবে পরিগণিত হয়েছে গতি এর আধার কার্ডের সহিত পেন কার্ড লিঙ্ক করা নাই যদি তেনে আপনি করে লণ আয়কর বিভাগে একত্রিশ মার্চ দু হাজার একুশের ভিতর আধার সহ পেন লিঙ্ক করা অন্তিম তারিখ নির্ধারণ করেছে এই লিঙ্ক করা অসম্ন হলে সক্ষম হয়ে পড়ব আপনার পেন কার্ড যদি আপনার পেন আপনার আধার সহায় লিঙ্ক করা নহয় তেন্তে এক এপ্ৰিলৰ পৰা আপুনি কোনো বিত্তীয় লেনদেন কৰিব নোৱাৰিব যদি আপুনি সময়সীমা আৰু দুটা নথি পত্ৰ লিংক কৰিবলৈ অসমৰ্থ হয় আৰু তেন্তে আৰু আপোনাৰ পেন অক্ষম হৈ পৰে তেন্তে আয়কৰ বিভাগৰ আইনৰ দ্বাৰা টুৱেণ্টি চেভেন টু বি অনুসৰি দহ হাজাৰ টকালৈকে জৰিমনা বহিবলগীয়া হ'ব পাৰে আপুনি আনলাইন যোগে আপুনি আপোনাৰ পেন কাৰ্ডখন আধাৰ সৈতে লিংক কৰিবলৈ আপোনাৰ আয়কৰ বিভাগৰ ই ফাইল পৰ্টেললৈ যাব পাৰে তাতে মিংকৰ আধাৰ সৈতে শাখাৰ লিংকৰক ক্লিক কৰিব লাগিব আৰু তাৰপাছতে আপুনি পেন নম্বৰ আধাৰ নম্বৰ আৰু নাম ভৰ্তি কৰিব লাগিব ইয়াৰ পাছতে কেপচা আদি ভৰ্তি কৰিব লাগিব কিন্তু ইয়াত কৈছে লিংক আধাৰ বিকল্পিত ক্লিক কৰক আৰু আপোনাৰ পেন কাৰ্ড আধাৰ সৈতে সম্পূৰ্ণ হৈ পৰিব কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছে আয়কৰ বিভাগে আধাৰ বিৱৰণৰ বিষয়ে আপোনাৰ নাম জন্মৰ তাৰিখ লিংকবৈধ কৰিব আৰু এই লিংক আপোনাৰ কৰা হ'ব আৰু ইয়াত কৈছে এতিয়া আপুনি এছ এম এছৰ জৰিয়তে আধাৰ পেন লিংক কৰিব পাৰিব এতিয়া এই আধাৰ সৈতে পেন লিংক কৰিবলৈ আপোনাৰ পঞ্জীয়ন কৰা মোবাইল নম্বৰ ফাইভ ছিক্স ছেভেন ছিক্স এইট আৰু বা ফাইভ ছিক্স ওৱান ছিক্স ওৱান নম্বৰত আপুনি এছ এম এছ প্ৰেৰণ কৰিব লাগিব আপুনি এছ এম এছ ইউ আই ডি আৰু পি এ এন টাইপ কৰিব লাগিব আৰু তাৰপিছত স্পেচ ডিক আপোনাৰ সং বাৰ বাৰ সংখ্যাৰ আধাৰ নম্বৰ টাইপ কৰক আৰু তাৰপিছতে স্পেচ ডি বাৰ দহ সংখ্যাৰ আধাৰ নম্বৰৰ লিংকত লিখক আৰু ইয়াৰ পিছতে ফাইভ ছিক্স ছেভেন ছিক্স ছেভেন এইট এটা এছ এম এছ প্ৰেৰণ কৰক এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে তেওঁলোকে কৈছে কংগ্ৰেছলৈ আহোঁ আহোঁ আছে হিমন্ত বিশ্ব শৰ্মা কিন্তু এটা গুৰুত্বপূৰ্ণ কথাৰ লগতে হৈছে যে হিমন্ত আহিলেই মই বিজেপিলৈ জাপ মাৰি দিম কিয়নো ইয়াত কৈছে যে হিমন্ত কংগ্ৰেছত আহোসং কৰি আছে কংগ্ৰেছত যদি হিমন্ত বিশ্ব শৰ্মা লয় তেন্তে মই বিজেপিত জাপ মাৰি দিম এইবাৰ নিৰ্বাচনত বিজেপিৰ মাত্ৰ পঁচিছৰ পৰা ত্ৰিছখন আসন পাব ৰঞ্জিত দাস চৰম নাই নিজে সমষ্টিত এৰি পলাইছে ভেলু নাইকিয়া সভাপতি দিছপুৰত এইবাৰ হিমন্ত আওত হাগ্ৰামা ইন হ'ব ব্ৰহ্মপুৰ অনুষ্ঠিত কংগ্ৰেছৰ নিৰ্বাচন নিৰ্বাচনৰ সভাত ভাগ লৈ মন্তব্য কৰে বি পি এফৰ প্ৰধান হাগ্ৰামা মহিলৰীয়ে কিয়নো ইয়াত তাৰ লগতে কৈছে যে দেওবাৰে বহমপুৰ সমষ্টিৰ কংগ্ৰেছৰ মনোনীত প্ৰাৰ্থী সুৰেশ বৰাই ব্ৰহ্মপুৰ সমষ্টি অনুষ্ঠিত কৰে দুখনকৈ বিশাল নিৰ্বাচনী সভা আৰু এই কামৰূপত আৰু আনখন বহমপুৰত অনুষ্ঠিত হয় এই সভা কিন্তু তাৰ লগতে কৈছে বহমপুৰ জনসভাৰ পাঁচ সহস্ৰাধিক লোকৰ সমাগত ঘটে সভাত অংশগ্ৰহণ কৰে কংগ্ৰেছৰ মহাজোঁটৰ হাই প্ৰফাইল নেতা আৰু প্ৰাক্তন বি পি এফৰ প্ৰধান হাগ্ৰামা মহিলাৰী কিয়নো ইয়াত কৈছে ভাষণ প্ৰসংগত হাগ্ৰামা মহিলাৰে কয় যে বিজেপি দলৰ লগতে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক তীৱ সমালোচনা কৰিছে হাগ্ৰামা মহিলাৰে কয় যে অমিত শ্বাহে মতা মানুহক মহিলা কৰে আৰু নিৰ্বাচনী সভাত হিমন্ত অমিত শ্বাহে ৰমাকান্তক সাজিলে মহিলা ৰমাকান্তক সম্বোধন কৰিলে শ্ৰীমতীৰ মৈলী কিন্তু ইয়াত কৈছে মোদীয়ে কৈছিল যে লাচিত বৰফুকনে সেইটো ব্ৰিটিছৰ লগত যুদ্ধ কৰি শ্বহীদ হৈছিল কিন্তু অতি গুৰুত্বপূৰ্ণ কথাটো হৈছিলে ছয় জনগোষ্ঠীক জনজাতিকৰণ নকৰিলে জিন্দেগী অসমত আৰু বিজেপি চৰকাৰ নহয় কা জাপি দিলে পাঁচজন শ্বহীদ হ'ল আৰু কা আমি নামানো সেই দুই মেৰ তাৰিখৰ পৰা বাতিল কৰিম কিন্তু ইয়াত কৈছে যিটো গোস্বামী হিমন্ত আৰু মই আহিছোঁ যেতিয়া যিটো গোস্বামী হাৰিব এনেদৰে কৈ হাগ্ৰামা মহিলাৰীয়ে তেওঁ বহুতে ডাঙৰ সৰক্ষণ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছলৈ আহোঁ আহোঁ কৰি আছে ইতিমধ্যে আৰু এই যদি হয় কংগ্ৰেছলৈ হিমন্ত বিশ্ব শৰ্মাই আহে তেন্তে কংগ্ৰেছত কোনো কাৰণতে নাথাকে হাগ্ৰামা মহিলা পাছতো এই মুহূৰ্তত আন এটা এটা গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে সমূহ অসমবাসী ৰাজ্যৰ বাবে তেওঁলোকে কৈছে নিৰ্বাচন সমান্তৰালকৈ ৰাজ্যত ফাকুৱা সমাগত কৰোণাৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্য যি ফাকুৱা নিৰ্দেশনা জাৰি কৰিছে চাওক কি কি কৰিব পাৰিব কিয়নো তাৰ লগতে অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে যে ৰাজ্যত বিধানসভা নিৰ্বাচনত জ্বৰ লগতে ৰঙৰ উৎসৱ ফাকুৱালৈ মাজত মাতো এটা দিন বাকী আছে কিন্তু কৰোণাৰ প্ৰতি লক্ষ্য ৰাখি দেশৰ বিভিন্ন ৰাজ্যত ফাকুৱাৰ বাবে নতুন নিৰ্দেশনা জাৰি কৰা হৈছে কেন্দ্ৰীয় চৰকাৰে সকলো ৰাজ্যক আৰু এই নিৰ্দেশনা অনুসৰি ফাকুৱা খেলিবলৈ আহ্বান জনায় কিন্তু হোলী খেলাৰ নামত জনসংগ্ৰাম কৰিবলৈ বাধা প্ৰদান কৰিছে মাস্ক পিন্ধি বা সামাজিক দূৰত্ব মানি চলি ফাকুৱা খেলিব পাৰিব লাগিব যোৱা বোৱা আৰু স ব বস্তু ভাগ বতৰা কৰি খাওঁতে সাৱধান হ'ব লাগিব এক ব্যৱহাৰযুক্ত প্লেট আৰু তথা গ্লাছৰ ব্যৱহাৰ কৰিব লাগিব আৰু তাৰ লগতে কৈছে ফাকুৱা নামত কোনো ধৰণৰ সাৰজনীক অনুষ্ঠান আৰু আয়োজন কৰিব নোৱাৰিব পৰাপক্ষত পৰিয়ালৰ লগত ঘৰতে থাকি ফাকুৱা উদযাপন কৰিবলৈ আহ্বান জনাইছে ইয়াৰ পাছতে এই মুহূৰ্তত এটা ভয়ংকৰ ব্ৰিক ব্ৰেকিং নিউজ মুকলি হৈছে কিন্তু ইয়াত কেছে কৰোণা তাতংক সমগ্ৰ অসমতে তিনিচুকীয়া এখন বিদ্যালয় হোষ্টেলত পঁয়ত্ৰিছগৰাকীকৈ ক'ভিড নাইণ্টিনৰ পজিটিভ ধৰা পৰিছে আৰু লগতে আটাইতকৈ ৰাজ্যত পুনৰ কৰোণাৰ আতংক তিনিচুকীয়া এখন বিদ্যালয় হোষ্টেল পঁয়ত্ৰিছগৰাকীকৈ ক'ভিড নাইণ্টিনত পজিটিভ ধৰা পৰিছে তিনিচুকীয়া বৰদুমিৰ এখন বিদ্যালয় হোষ্টেলত ধৰা পৰে পঁচিছগৰাকী ক'ভিড নাইণ্টিনৰ পজিটিভ আটাইকেইগৰাকী ক'ভিড ৰোগীক ইতিমধ্যে তিনিচুকীয়া অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে জানিব পৰা মতে সেই হোষ্টেলখনেৰে দুগৰাকী কৰ্মচাৰী গাটো ধৰা পৰিছে ক'ভিড নাইণ্টিনৰ পজিটিভ তিনিচুকীয়া বৰদুমিৰ আৰু কষ্টৰিবা গান্ধীবালিকা বিদ্যালয় হোষ্টেলত ধৰা পৰিছে ক'ভিড নাইণ্টিনৰ পজিটিভ পাছতো আন এটাই এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈছে যিটো খবৰ আপোনালোকে জনাতো অত্যন্ত দৰকাৰী তেওঁলোকে কৈছে এলাৰ্ট অহা এক এপ্ৰিলৰ পৰা অচল হৈ পৰিব এইকেইটা বেংকৰ পাছবুক আৰু চেকবুক জানি লওক হবি কি সময় নাই আপোনাৰ হাতত তেওঁলোক কৈছে বেংকৰ একত্ৰীকৰণৰ ফলস্বৰূপত দেশত এক এপ্ৰিলৰ পৰা সলনি হ'ব বহু বেংকৰ নিগম আৰু কিয়নো ইয়াত কৈছে এক এপ্ৰিল দুহেজাৰ ঊনৈছ আৰু এক এপ্ৰিল দুহেজাৰ বিছৰ পৰা কাৰ্যকৰী হৈছিল এই ডেনা বেংক আৰু তাৰ লগতে কৈছে বিজয়া বেংক আৰু কৰ্পৰেশ্যন বেংক অন্ধ বেংক আৰু অৰিয়েণ্টেল বেংক আৰু অৱ কমাৰ্চ আৰু ইউনাইটেড বেংক অৱ এলাহাবাদত একত্ৰীকৰণৰ প্ৰক্ৰিয়া কিয়নো কৈছে যে তেনেস্থলত সম্প্ৰতি আৰু উপৰো বেংকসমূহৰ গ্ৰাহক বা একাউণ্টত ধৰাসকলে মন কৰিব লাগে যে বেংকসমূহৰ চেকবুক আৰু পাছবুক এক এপ্ৰিল দুহেজাৰ একৈছৰ পৰা অসাৰ হৈ পৰিব লক্ষণীয় যে ডেনা বেংক অফ আৰু ভিজা বেংকক দুহেজাৰ ঊনৈছ চনৰ এক এপ্ৰিলৰ পৰা বেংক অৱ বৰোদাৰ সৈতে একত্ৰিত কৰা হৈছিল আনহাতে অৰিয়েণ্টেল বেংক আৰু অৱ কমাৰ্চ আৰু ইউনাইটেড বেংক অৱ ইণ্ডিয়াক পাঞ্জাৱ নেশ্যনেল বেংকৰ সৈতে একত্ৰিত কৰা হৈছিল তাৰপিছতে চিণ্ডিকেট আৰু বেংক অৱ কানাডাৰ বেংকৰ সৈতে অন্ধ্ৰপ্ৰদেশ বেংকক আৰু কৰ্পৰেশ্যন বেংকৰ সৈতে ইউনিয়ন বেংক অৱ ইণ্ডিয়াৰ সৈতে এলাহাবাদ বেংক অফ ইণ্ডিয়ান বেংকৰ সৈতে একত্ৰিত কৰা হৈছিল আৰু ইয়াতকৈ তেনেশ্বৰত গ্ৰাহকসকলক সতৰ্ক কৰি পাঞ্জাৱ নেশ্যনেল বেংক আৰু বেংক অফ বৰোদাই ইতিমধ্যে জনাইছে যে অৰিয়েণ্টেল বেংক অফ আৰু কমাৰ্চ ইউনাইটেড বেংক অৱ ইণ্ডিয়া বিজয়া বেংক অৱ ডেনা বেংকৰ বৰ্তমানে চলি থকা চেকবুক অহা এক এপ্ৰিলৰ পৰা বন্ধ হৈ পৰিব কিয়নো এইবোৰ কেৱল একত্ৰিছ মাৰ্চ দুহেজাৰ একৈছলৈকে বৈধ হৈ থাকিব সেয়েটো অতি গুৰুত্বপূৰ্ণ কথাটো কৈছে যে একেদৰে অন্য একত্ৰিত বেংকৰ একাউণ্টত ধৰকসকলক তেওঁলোকৰ বৰ্তমানৰ চেকবুক আৰু পাছবুক কেৱল একত্ৰিছ মাছলৈকে ব্যৱহাৰ কৰিবলৈ সক্ষম হ'ব আৰু এই বেংকসমূহৰ গ্ৰাহকসকলে জানি লোৱাটো দৰকাৰ যে তেওঁলোকৰ একাউণ্ট নম্বৰ আৰু আই এফ চি ক'ড আৰু এম আৰ চি ক'ড আৰু শাখা ঠিকনা আৰু চেকবুক আৰু সলনি হ'ব গৈছে অৱশ্যে চিণ্ডিকেট বেংক আৰু কানাড়া বেংক আৰু বিদ্যমান বেংক আৰু বুক অৱ পাছবুক তিনি জুন আৰু দুহেজাৰ একৈছলৈকে বৈধ হৈ থাকিব মেছেজ বা ইমেইলৰ জৰিয়তে সকলো গুৰুত্বপূৰ্ণ তথ্য আপডেট লাভ কৰিবলৈ এই বেংকসমূহৰ গ্ৰাহকসকলে তেওঁলোকৰ মোবাইল নম্বৰ ঠিকনা মনোনীত ব্যক্তি আদিৰ দৰে বিৱৰণ আপডেট কৰিব লাগিব তাৰ লগতে নতুন চেকবুক আৰু পাছবুক লাভৰ বাবে পিছত বেংক একাউণ্টৰ একাউণ্ট ধাৰকসকলে মিউচুৱেল ফাণ্ড আৰু ট্ৰেডিং একাউণ্ট জীৱন বীমা আঁচনি আয়কৰ একাউণ্ট আৰু ইনকাম টেক্স একাউণ্ট এ এফ ডি আৰ ডি পি পি এফ একাউণ্টকে ধৰি বিভিন্ন স্থানত তেওঁলোকৰ নতুন বেংকিং বিউৰণী আপডেট কৰিব লাগিব যাতে তেওঁলোকৰ ভৱিষ্যত তেওঁলোকে কোনো ধৰণৰ অসুবিধাৰ